হেল্ল' ষ্টুডেণ্টছ, তোমালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত আমি চেপ্টাৰ ৰিভিজন 1-ৰ 16 নম্বৰ কুৱেশ্যনৰ পৰা আৰম্ভ কৰিম। 16 নম্বৰ কুৱেশ্যনটো দিয়া আছে, কোনো এটা বস্তু 10% লাভত বিক্ৰী কৰিলে তাৰ কিনা দাম আৰু বেচা দামৰ অনুপাত কি হ'ব? 17 নম্বৰ প্ৰশ্নটো দিছে, 30টা কণীৰ কিনা দাম 20টা কণীৰ বেচা দামৰ সমান, লাভৰ শতকৰা হাৰ কি? 18 নম্বৰ প্ৰশ্নটো দিছে, এটা বস্তুৰ কিনা দাম 2100 টকা হ'লে 10% লাভত বিক্ৰী হ'লে বস্তুটোৰ বেচা দাম কিমান? 19 নম্বৰ প্ৰশ্নটো দিছে, টকাত 4টাকৈ নেমু কিনি 20% লাভত বিক্ৰী কৰিলে এটা নেমুৰ বিক্ৰী মূল্য কিমান হ'ব? নেক্সট 20 নম্বৰ প্ৰশ্নটো আছে, এটা বস্তু 500 টকাত বিক্ৰী কৰিলে 5% লোকচান হয়, এইটো কিমান দামত বেচিলে 5% লাভ হ'লহেঁতেন? 21 নম্বৰ প্ৰশ্নটো দিছে, গ্ৰাহকক আকৰ্ষণ কৰিবলৈ এজন ব্যৱসায়ীয়ে এটা চাৰ্টৰ দাম ক্ৰমে 10%, 10% আৰু 5% ৰেহাই দিয়ে, তিনিওটাৰ সমতুল্য ৰেহাই কি হ'ব? এইকেইটা আমি আজি আলোচনা কৰিম। তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা। যিসকলে জানা তেওঁলোকে নেচালেও হ'ব, যাৰ জানিবলৈ মন আছে তেওঁলোকে নিশ্চয় সম্পূৰ্ণকৈ চাবা বুলি মই আশা কৰোঁ। ব'লা প্ৰথমতে 16 নম্বৰ প্ৰশ্নটোৰ উত্তৰ কেনেকৈ আমি উলিয়াম চাই লোৱা। 16 নম্বৰ প্ৰশ্নটো তোমালোকে গম পাইছাই যে কোনো এটা বস্তু 10% লাভত বিক্ৰী কৰা হ'ল। তো এই অংকটো কৰোঁতে আমি বস্তুটোৰ যিটো কিনা দাম সেইটো আমি 100 টকা ধৰি লওঁ, তেতিয়া আমি সহজতে এইটো অংকটো কৰিব পাৰিম। কোনো এটা বস্তুৰ কিনা দাম আমি 100 টকা বুলি ধৰি লওঁ, তাৰপিছত সেই বস্তুটো 10% লাভত বিক্ৰী কৰিলে 110 টকাত বিক্ৰী হ'ব। অৰ্থাৎ চোৱা, ধৰা হ'ল বস্তুটোৰ 16 নম্বৰ প্ৰশ্নৰ সমাধান। ধৰা হ'ল বস্তুটোৰ বেচা দাম কিনা দাম, ধৰা হ'ল বস্তুটোৰ কিনা দাম $100 টকা। 10% অৰ্থাৎ 10% লাভত বস্তুটোৰ বেচা দাম কিমান হ'ব? বস্তুটোৰ বেচা দাম হ'ব 110 টকা। গতিকে বেচা দাম আৰু কিনা দাম আমি পাই গ'লোঁ। এতেকে কিনা দাম আৰু বেচা দামৰ অনুপাত ওলাব দিছে। কিনা দাম আৰু বেচা দামৰ অনুপাত কিমান হ'ব? চোৱা, কিনা দাম আছিল 100 টকা আৰু বেচা দাম আছিল 110 টকা। গতিকে টকা টকা কেঞ্চেল হ'ল, 10ৰে ইয়াক গ'ল 10 বাৰ, 10ৰে ইয়াক গ'ল 11 বাৰ। গতিকে কি পালা? 10:11। এইটো হ'ব আমাৰ উত্তৰ। এনেকৈ তোমালোকে উত্তৰটো কৰিব পাৰা। নেক্সট প্ৰশ্নটোলৈ যাওঁ। ইয়াত 17 নম্বৰটো তোমালোকক কৈছিলোঁ মই, 30টা কণীৰ কিনা দাম 20টা কণীৰ বেচা দামৰ সমান। এতিয়া ধৰি লোৱা যে 30টা কণীৰ ধৰা হ'ল 30টা কণীৰ কিনা দাম আমি ধৰি লৈছোঁ সমান 30 টকা। ঠিক আছে। এতেকে 20টা কণীৰ বেচা দাম কিমান হ'ব? 20টা কণীৰ বেচা দামটো হ'ব 30 টকা। প্ৰশ্নটো চাবা, 30টা কণীৰ কিনা দাম
20টা কণীৰ বেচা দামৰ সমান অৰ্থাৎ 30টা কণী যদি 30 টকা প্ৰতিটোতে যদি 1 টকাকৈ ধৰিছিলে 30 টকা আৰু 20টা কণীৰ বেচা দামটো আমাৰ কিমান হ'ল 30 টকা এতেকে লাভ কিমান হ'ব চোৱা লাভ হ'ব আমাৰ বেচা দাম বিয়োগ কিনা দাম এটা তোমালোকৰ এটা প্ৰশ্ন হ'ব ইয়াত তোমালোকৰ মনত এটা প্ৰশ্ন উদয় হ'ব যে বেচা দামটো হ'ল 20টা কণীৰ বেচা দাম যেটো নেকি 30 টকা পাইছা 20টা কণীৰ কিনা দাম কিমান আছিল বাৰু 30টা কণীৰ যদি 30 টকা হয় তেতিয়া 20টা কণীৰ কেটকা হ'ব 20 টকা হ'ব তোমালোকে এইখিনিয়ে ধৰিব লাগিব যে মই ইয়াত কিনা দাম লিখিছো কিন্তু ইয়াত কিনা দাম মই 30টা কণীৰহে লিখি থোৱা আছে 20টা কণীৰ কিনা দামটো আমি মনে মনে আমি উলাই ল'ব জানিব লাগিব কাৰণ 20টা কণীৰ বেচা দাম যেহেতু 30 টকা হয় 20টা কণীৰ কিনা দাম কিমান 20 টকা হ'ব এতিয়া লাভ হৈ গ'ল কিমান 10 টকা এটো হৈ গ'ল লাভ এতে শতকৰা লাভ বিচাৰিছিল তোমালোকক শতকৰা লাভ কেনেকৈ ওলাই শতকৰা লাভ উলিয়াবলৈ আমি কি কৰিম 20টা কণীত কিমান টকা লাভ কৰিছিল 10 টকা আৰু 20টা কণী কিনিছিল কিমান টকাত 20 টকাত ইয়াৰ লগত 100 পূৰণ কৰিলে আমি পাই যাম 10 শূন্য শূন্য কাটি দিলো 2 এৰে 100 যাব 50 বাৰ গতিকে আমি পাম 50% লাভ কিমান 50% তোমালোকে শেষত লিখিব লাগিব লাভ 50% নেক্সট প্ৰশ্নটো আছিল 18 নম্বৰ প্ৰশ্ন য'ত তোমালোকক দিয়া আছিল কি বুলি জানা এটা বস্তুৰ কিনা দাম অৰ্থাৎ আমাক দিয়া আছিল কষ্ট প্ৰাইস অৰ্থাৎ কিনা দাম এটা বস্তুৰ কিনা দাম মানে সিপি কিমান দিয়া আছিল কষ্ট প্ৰাইস দিয়া আছিল 2100 টকা প্ৰফিট কিমান আছিল চোৱা অৰ্থাৎ লাভ আছিল আমাৰ 10% লাভ আছিল 10% এতিয়া এসপি কিমান হ'ব সেল প্ৰাইস কিমান এটো ওলাব দিছে সেল প্ৰাইস কেনেকৈ ওলাই চোৱা 100 সেল প্ৰাইস 100 প্লাস প্রফিট পার্সেন্ট ডিভাইডেড বাই 100 ইনটু সিপি এটো হল বেচা দাম উলিওৱাৰ নিয়ম বা সূত্র এই সূত্ৰটো তোমালোকে মনত ৰাখিবা 100 ৰ লগত 10 যোগ হ'ব আৰু তলত কি আছে 100 আছে পূৰণ কি হ'ব পূৰণ হ'ব 2100 কাৰণ আমাৰ ইয়াত কষ্ট প্ৰাইস দি আছে 2100 তো 110 পাই গলো আৰু ইয়াত পাই গলো 100 ইনটু 2100 এটো 0 এটো 0 কাটি দিলো এটো 0 কাটি দিলো কাটাৰ লগে লগে কি হ'ল চোৱা ওপৰত পালো 11 পূৰণ 210 ইয়াক যদি পূৰণ কৰো আমি কিমান পাম শূন্য আছে শূন্য বহাই দিয়া 11 আৰু 21 পূৰণ কৰিলে আমি কি পাম চোৱা 1 টো যেনেকৈ আছে এনেকৈ লিখি দিয়া 1 2 3 আৰু ইয়াত কি আছে 2 গতিকে আমাৰ উত্তৰটো হ'ব 2310 টকা অৰ্থাৎ 18 নম্বৰ প্ৰশ্নটোৰ তোমালোকে উত্তৰ পাবা 2310 টকা তোমালোকে এই সূত্ৰটো মনত ৰাখিবা বেচা দাম যেতিয়া উলিয়াবা তেতিয়া কি হ'ব 100 প্লাস প্রফিট পার্সেন্ট ডিভাইডেড বাই 100 হোল ইনটু কি হ'ব সিপি অর্থাৎ 100 ৰ লগত লাভৰ শতকৰা হাৰ যোগ কৰি 100 ৰে হৰণ কৰিবা আৰু এই গোটেই ৰাশিটো পূৰণ কৰি দিবা কাৰ লগত কিনা দামৰ লগত পূৰণ কৰি দিবা তেতিয়া তোমালোকে এই সূত্ৰটোৰ সহায়ত উত্তৰ উলিয়াব পাৰিবা যদি আমাৰ বেচা দামৰ ঠাইত কিনা দাম উলিয়াব লাগে তেতিয়া কি হ'ব এই 100 প্লাস প্রফিট পার্সেন্ট আছে এটো তলত আহি যাব 100 টো ওপৰত যাব মাত্ৰ এইটোই পাৰ্থক্য তো সূত্ৰকিটা তোমালোকে মনত ৰাখিছা নাই নাজানো কিন্তু মই এবাৰ লিখি দিও তোমালোকে মনত ৰাখিবা সিপি উলিয়ালে তোমালোকে কি কৰিবা 100 ডিভাইডেড বাই 100 প্লাস প্রফিট পার্সেন্ট হোল ইনটু এসপি কৰিবা আৰু যদি এসপি উলিয়াব লাগে তেতিয়া কি কৰিবা 100 প্লাস প্রফিট পার্সেন্ট ডিভাইডেড বাই 100 কৰি তাৰ লগত সিপি মাল্টিপ্লাই কৰি দিবা হৈ গল যদি লস থাকিলে তোমালোকে কি কৰিবা খালি প্রফিট পার্সেন্টটো প্লাস হৈছিল নহয় ইয়াত কি কৰিবা মাইনাস লস পার্সেন্ট ইয়াত কি হ'ব মাইনাস লস পার্সেন্ট যদি লোকসান দিয়া থাকে তেতিয়া উত্তৰটো তোমালোকে সহজতে উলিয়াই ল'ব পাৰিবা তো শর্টকাট নিয়মবোৰ তোমালোকে জানিবই লাগিব তাৰপিছত আহিল 19 নম্বৰ প্ৰশ্ন 19 নম্বৰ প্ৰশ্নটো এবাৰ চাই লোৱা 19 নম্বৰ প্ৰশ্নটো অলপ ক্ৰিটিকেল
চাৰিটাকৈ নেমু টকাত চাৰিটাকৈ নেমু মানে 1 টকাত কেইটা নেমু পায় চাৰিটা গতিকে এটা নেমুৰ দাম কিমান হ'ব 1 টকাত নেমু কিনে সমান চাৰিটা এতেকে এটা নেমুৰ দাম বুলি কওঁতে এইটো কি দাম এটা নেমুৰ কিনা দাম কষ্ট প্ৰাইচ কিনা দাম বুলি লিখিব লাগিছিলে মই দাম বুলি লিখিছোঁ এটা নেমুৰ দাম কিমান হ'ল 0.25 টকা অৰ্থাৎ 25 পইচাকে এটা নেমুৰ দাম কিমান 25 পইচা এতিয়া চোৱা 20% লাভত বিক্ৰী কৰিলে বস্তু এটা নেমুৰ বিক্ৰী দাম কিমান লাভ সমান 20% এতেকে এটা নেমুৰ বিক্ৰী দাম কি হ'ব এইটো আকৌ একে সূত্ৰ 100 plus profit percent divided by 100 into CP অৰ্থাৎ cost price এটা নেমুৰ কথা হৈছে গতিকে এটা নেমুৰ দাম বহুৱাম ইয়াত কি লিখিম চোৱা 100 যোগ 20% প্ৰফিট কৰিছিলে গতিকে 20 দি দিলোঁ তলত আহি গ'ল 100 পূৰণ 0.25 অৰ্থাৎ 25 পইচা হয়নে এতিয়া আমি এইটো কৰাৰ লগে লগে কি হ'ব চোৱা 120 হৰণ 100 পূৰণ 0.25 এতিয়া আমি এই অংকটো কৰোঁতে কিহৰ সহায় ল'ম চোৱা এইটো 0 আৰু এইটো 0 কাটি দিলোঁ 12 25 গুণ কিমান 12 25 গুণ হ'ব 300 12 25 গুণ 300 হ'ব তো 300 লিখাৰ লগে লগে 300 আমি 300 পাই যাম দশমিক স্থান চাই লোৱা দশমিক স্থান ইয়াত আছে দুটা যেহেতু 10 ৰে হৰণ কৰিবলৈ বাকি আছে গতিকে তিনিটা দশমিক স্থান আহি যাব অৰ্থাৎ কি হ'ব চোৱা 0.300 টকা হৈ যাব অৰ্থাৎ কিমান 0.30 টকা অৰ্থাৎ 30 পইচাকে এটাত বেচিব লাগিব এটা নেমুৰ বিক্ৰী দাম কিমান হ'ব 30 পইচা অৰ্থাৎ 0.30 টকা এনেকৈ তোমালোকে উত্তৰটো উলিয়াব লাগিব আশা কৰোঁ তোমালোকে এইটো বুজি পাইছা যদি বুজি পাইছা কমেণ্টত জনাবা বুজি নেপালে মই আকৌ এবাৰ বুজাবলৈ চেষ্টা কৰিম তো এইটো আছিল 19 নম্বৰ প্ৰশ্ন প্ৰথমতে মই এটা নেমুৰ 1 টকাত নেমু কিনে 4টা গতিকে এটা নেমুৰ দাম কিমান সেইটো আমি মনে মনে উলিয়াব পাৰিছোঁ যে কি এটা নেমুৰ দাম কিমান 25 পইচা অৰ্থাৎ টকাত লিখিলে এই 0.25 টকা হ'ব তাৰপিছত লাভ যেহেতু 20% দিয়া আছে সেইকাৰণে এটা নেমুৰ বিক্ৰী দাম আমি ওলাওঁতে এই সূত্ৰটোৰ প্ৰয়োগ কৰি দিলোঁ এই সূত্ৰটো মই তোমালোকক কৈছোঁ যে যেতিয়াই বিক্ৰী দাম উলিয়াবা তেতিয়া এই সূত্ৰটোৰ প্ৰয়োগ কৰিবা য'ত CP মানে আমি এটা নেমুৰ কিনা দামটো লিখিম সেয়েহে আমি ইয়াত উত্তৰটো পালোঁ এনেকৈ কৰি কি পালোঁ 0.30 টকা পালোঁ 20 নম্বৰ প্ৰশ্নটো আকৌ এবাৰ চাই লোৱা এটা বস্তু 500 টকাত বিক্ৰী কৰিলে 5% লোকচান হয় এইটো বস্তু কিমান টকাত বেচিলে 5% লাভ হ'ব অৰ্থাৎ দুটা অংক দিয়া আছে একেলগতেই সো প্ৰথমতে মই চাম দুটা কেছ দিয়া আছে চাবা দেই 20 নম্বৰ প্ৰশ্ন ইয়াত প্ৰথম ক্ষেত্ৰত অৰ্থাৎ ফাৰ্ষ্ট কেছ প্ৰথম ক্ষেত্ৰত বিক্ৰীৰ দাম দি আছে সেল প্ৰাইস SP কিমান দি আছে 500 লোকসান কিমান লোকসান হয় 5% লোকসান হয় ওকে
SP দিয়া আছে 5% লোকচান হয় therefore CP ৰ ফৰ্মুলাটো কি হ'ব কষ্ট প্ৰাইচ কিনা দামটো কিমান আছে উলিয়াই লওঁ কষ্ট প্ৰাইচ কেনেকৈ ওলাই বুলি কৈছিলো 100 ডিভাইডেড বাই 100 মাইনাস লছ পাৰ্চেণ্ট এইটো ফৰ্মুলা তোমালোকক কৈছিলো মই যে যেতিয়া লছ দিয়া থাকিব তেতিয়া মাইনাস লিখিব লাগিব মাইনাস লছ পাৰ্চেণ্ট ইনটু SP অৰ্থাৎ সেল প্ৰাইচ বিক্ৰী দামটো লিখিব যাওঁতে ইয়াত 100 লিখি ললো ইয়াত 100 মাইনাস 5% আছে গতিকে 5 হৈ গ'ল ইনটু 500 আমাক SP 500 দিয়া আছে সো কি পালা চোৱা 100 ডিভাইডেড বাই 95 ইনটু 500 এইটো হৈ গ'ল আমাৰ কিনা দাম তো কিনা দাম আমি পালো 95 পাই গৈছো 5 এৰে কাটি দিম ইয়াক 100 বাৰ যাব 5 এৰে ইয়াক যাব 19 বাৰ দেখিছা এতিয়া আমি যদি ইয়াক চাওঁ আমি তলত 19 পাই গলো ওপৰত পাই গলো 10000 এতিয়া 10000ক আমি 19 ৰে হৰণ কৰিলে কিমান পাম ইয়াত হৰণটো কৰিছা এবাৰ 10000ক যেতিয়া 19 ৰে হৰণ কৰিম 19 ৰে ইয়াক যাব 5 বাৰ 5 19 গুণ 95 5 শূন্য 19 যাব দুবাৰ 38 কিমান থাকি গ'ল 2 আৰু ইফাল থাকি গ'ল 1 120 হ'ল 19 5 বাৰ দিলো 6 বাৰ দিলে 6 9 গুণ 54 4 6 গুণ 6 6 পাছে 11 গতিকে যাব 6 বাৰ দি দিওঁ 6 9 গুণ 54 4 7 5 6 গুণ 6 এটো 11 কিমান থাকিল 6 থাকি গ'ল দশমিক দিলো দশমিক দিয়াৰ লগে লগে এটো কি হ'ল 60 হৈ গ'ল 60 ত যাব 19 3 বাৰ 3 19 গুণ 57 ইয়াত থাকি গ'ল 3 30 ইয়াত যাব একবাৰ গতিকে 19 পালো কিমান থাকি গ'ল 1 আৰু ইফালে ইয়াত 1 আৰু ইফালে থাকিল 1 11 থাকিল 2 ইয়াত যাব 5 বাৰ সো কি পালো চোৱা 526.315 পাইছো ইয়াক মই এনেকৈ লিখি লওঁ 526.32 এইটো হৈ গ'ল আমাৰ টকা এইটো কিনা দাম ওকে এতিয়া ইমান টকাত কিনিলে আকৌ যদি সেকেন্ড কেছত দ্বিতীয় ক্ষেত্ৰত লাভ কৰিব লাগিব নহয় দ্বিতীয় ক্ষেত্ৰত 5% লাভ কৰিবলৈ 5% লাভৰ বাবে বেচা দাম কিমান হ'ব বেচা দাম উলিয়াব লাগিব বেচা দাম কেনেকৈ উলিয়াই এবাৰ বেচা দাম বুলি কোৱাৰ লগে লগে 100 যোগ 5% গতিকে মই ফৰ্মুলাটো ডাইৰেক্ট বহাই দিছো 100 যোগ 5 হৰণ 100 পূৰণ হৈ গ'ল 526.32 কি পালো চোৱা 105 ডিভাইডেড বাই 100 ইনটু 526.32 এতিয়া এই পূৰণফলটো কিমান হ'ব তোমালোকে চোৱা এবাৰ এটো পূৰণ কৰি আমি দশমিক স্থান 2 ঘৰ জায়গা 4 ঘৰ দি দিম ইয়াত যেহেতু 100 আছে চোৱা 100 টো লিখি ললো 105 আৰু এটো পূৰণফল কিমান হ'ব 105 আৰু ইয়াৰ পূৰণফলটো উলিয়াই লওঁ মই এটো পূৰণফলটো আমি এনেকৈ পাইছো 5526360 এতিয়া যেহেতু আমি দশমিক দুটা স্থান আছে ইয়াত দশমিক হ'ব দশমিক স্থান বহিলে যেহেতু আকৌ 100 ৰে হৰণ কৰিবলগীয়া আছে 100 ৰে হৰণ কৰিলে দশমিক স্থানটো 2 ঘৰৰ ঠাইত 4 ঘৰৰ আগত বহিব অৰ্থাৎ 552.6360 হ'ব আৰু ইয়াক যদি আমি দশমিকবোৰ 2 স্থানত লিখো তেতিয়া হলে কি হ'ব 4টা স্থান আছে দুটা স্থানত লিখিলে 64 টকা হৈ যাব যেহেতু 3 ৰ পিছত পাছতকে ডাঙৰ আছে গতিকে সেই কাৰণে আমি ইয়াক কি কৰিলো 63 জায়গাত 64 বুলি লিখি বাকিখিনি আমি এৰি দিবলৈ বাধ্য হলো তো এই আছিল 20 নম্বৰ প্ৰশ্নটোৰ উত্তৰ এতিয়া আমি 21 নম্বৰ প্ৰশ্নটো লৈ যাওঁ যেহেতু 20 মিনিট হৈ গ'ল 21 নম্বৰ প্ৰশ্নটো মই পৰৱৰ্তী ভিডিঅত তোমালোকলৈ আগবঢ়াম আশা কৰোঁ তোমালোকে এইখিনি অংক বুজি পাইছা যদি বুজি পাইছা কমেন্টত জনাবা আৰু ভাল লাগিলে বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা ভিডিঅটো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাই আজিৰ ভিডিঅটো ইয়াতে সামৰিছো